Kumar 13. Chale Zyada, Achi Kamai Ka Vada. Kumar Engineering, we understand your need. তিনিচুকীয়াত সমষ্টি পুনৰনিৰ্ধাৰণৰ খসৰাত বৃদ্ধি কৰা হৈছে নতুনকৈ এটা বিধানসভা সমষ্টি বৰ্তমান পাঁচটাকৈ বিধানসভা সমষ্টিৰ ওপৰত নতুনকৈ গঠন হ'ব মাকুম বিধানসভা সমষ্টি মাকুম সমষ্টি গঠন কৰাৰ বাবে উৎসৱমুখৰ পৰিবেশৰ সৃষ্টি হৈছে ফটকা ফুটাই আবতৰীয়া দেৱালী উদযাপন কৰা হৈছে তাত সঞ্জয় কিষণৰ ভাষ্য আছে শুনাব বিচাৰিছোঁ বাকীৰ কথা যে জুৱাকালি এখন খসৰা ওলাইছে আৰু ইয়াতে দেখা গৈছে যে আমাৰ তিনিচুকীয়া জিলাখনত পাঁচটা বিধানসভা সমষ্টি আছিলে কিন্তু বৰ্তমান মাকুম বিধানসভা সমষ্টিৰ নামাকৰণেৰে এক নতুন বিধানসভা সৃষ্টি কৰা হৈছে আৰু আমি সকলোৱে জানো যে আমাৰ জিলাখনত সৰ্বমুঠ যিমান আমাৰ নাগৰিক আছে যিমান আমাৰ লোক আছে আৰু প্ৰত্যেকটো সমষ্টিত ইয়াক সমান আকাৰে আচলতে ভাগ ভাগ কৰিব লাগে আৰু তেনে অৰ্থত ইয়াক ভাগ ভাগ কৰা হৈছিল আৰু তাতে আমাৰ আৰু এটা সমষ্টি সৃষ্টি কৰিব পৰা ইয়াৰ পৰিৱেশ আছিলে আৰু যাৰ কাৰণে সকলো জাতি জনগোষ্ঠী সকলো ধৰ্মাৱলম্বী লোকক মিলাই পেলাই এটা নতুন সমষ্টি সৃষ্টি কৰা হৈছে য'ত নেকি চাবুৱাৰ কিছু অংশ তিনিচুকীয়া বিধানসভাৰ কিছু অংশ ডিব্ৰুগড় বিধানসভাৰ কিছু অংশ আৰু ডুমডুমা বিধানসভাৰ কিছু অংশ লৈ পেলাই এক নতুনকৈ সমষ্টি গঠন কৰা হৈছে আৰু মই ভাবোঁ যে এই তিনিচুকীয়া জিলাখনৰ কাৰণে এই হ'ব লক্ষণ কিছু ভৌগোলিক নতুন স্থানক লৈ মাকুম সমষ্টি গঠন কৰা হৈছে আমাৰ সাংবাদিক উপাসনা বৰুৱা আছে লাইভত অধিক জনাবলৈ উপাসনা বৰুৱাই যিহেতু বিভিন্নজনৰ প্ৰতিক্ৰিয়া সংগ্ৰহ কৰিব উপাসনা আপোনাৰ কাষলৈ গৈছোঁ মই উপস্থিত আছোঁ তিনিচুকীয়াৰ মাকুমত আৰু যিহেতু সমষ্টিপুৰৰ পুনৰ নিৰ্ধাৰণৰ কথা আহি পৰিছে আৰু এই মুহূৰ্তত যিহেতু মাকুমত উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে কিয়নো তিনিচুকীয়াত যিহেতু ইতিমধ্যে পাঁচটাকৈ বিধানসভা সমষ্টি আছিলে কিন্তু এই মুহূৰ্তত যিহেতু মাকুমো ইতিমধ্যে মাকুমৰ নাম ইতিমধ্যে অন্তৰ্ভুক্ত হৈছে আৰু মাকুম আজিৰ পৰা এক বিধানসভা সমষ্টি হিচাপে বাছনি কৰা হৈছে আৰু যিহেতু তিনিচুকীয়াত দেখা গৈছে ইতিমধ্যে ব্যাপক উৎসৱমুখৰ পৰিৱেশ বিশেষকৈ মাকুমৰ আৰু মই দেখুৱাইছোঁ মোৰ সঠিকটোৱে বৰ্তমান দেখাইছে এই দৃশ্য যিহেতু তিনিচুকীয়াত ইতিমধ্যে পাঁচটাকৈ সমষ্টি আছিলে বিধানসভা সমষ্টি আৰু এই মুহূৰ্তত যিহেতু আৰু এটা সমষ্টি যি মাকুমক এছিলোঁ সমষ্টি হিচাপে ইতিমধ্যে অন্তৰ্ভুক্ত কৰা হৈছে আৰু মই দেখুৱাইছোঁ এই মুহূৰ্তত মাকুমবাসী ৰাইজৰ আচলতে কেনেদৰে প্ৰতিক্ৰিয়া সকলোৱে ওলাই আহিছে আচলতে সকলোৱে আচলতে নিজকে নিজে যিহেতু মাকুমৰ যে স্থানীয় বাসিন্দা হিচাপে তেওঁলোকে আচলতে পুৱাৰ ভাগৰ পৰা এনেদৰে আচলতে কোনো মন আচলতে আনন্দিত হৈ পৰিছে আৰু সকলোৱে আচলতে এনেদৰে ওলাই আহিছে কিন্তু মাকুম যিহেতু আজিৰ পৰা এক বিধানসভা সমষ্টি হিচাপে যিহেতু অন্তৰ্ভুক্ত কৰা হ'ল মাকুম এই যি স্থান আৰু যিহেতু দেখা গৈছে যে মাকুমত বৰ্তমান এক হুলস্থূলীয়া পৰিৱেশ আচলতে সকলোৱে আচলতে বাবে এক আনন্দৰ সৃষ্টি হৈছে এই মুহূৰ্তত যিটো মুহূৰ্তত মাকুমবাসী ৰাইজ আছে মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম কি ক'ব দাদা এই মুহূৰ্তত যিহেতু মাকুম আজিৰ পৰা এক বিধানসভা সমষ্টি হিচাপে নিৰ্বাচিত কৰা আজি মাকুমৰ কাৰণে এক ঐতিহাসিক ক্ষণ আৰু মাকুমবাসী ৰাইজে আজি দেখিছে আপোনালোকে যে উৎফুল্লিত হৈছে এনেকুৱা এটা পৰিৱেশত যিটো মাকুমৰ দীৰ্ঘদিনীয়া এটা দাবী আছিলে মাকুমৰ আৰু যি আমাৰ আমি ভাবিছোঁ মাকুম সমষ্টি হোৱাৰ লগে লগে ডিগবৈ আৰু তিনিচুকীয়া সমষ্টিয়ে এৰি যোৱা বিভিন্ন অনুন্নত কামখিনি এনে উন্নত পৰ্যায়লৈ আহিব আৰু আশা কৰোঁ যে এটা নতুনত্ব দিন আৰম্ভ হ'ব আৰু এই ক্ষেত্ৰত আমি যি নিৰ্বাচনী বিষয়া বা তেওঁলোকে যিবোৰ সংশ্লিষ্ট বিষয়াই যিসকলে আজি মাকুম সমষ্টি নিৰ্ধাৰণ কৰিছে তাৰ কাৰণে আমি মাকুমবাসী ৰৈ গৌৰৱবোধ কৰিছোঁ আৰু মাকুমৰ সৰ্বাংগীন বিকাশ হয়তো এইবাৰ দ্ৰুতগতিত আগবাঢ়িব বুলি আশা কৰিছোঁ আৰু আৰু সেইকাৰণে আজি দেখিছে মাকুমৰ ৰাইজ উৎফুল্লিত হৈছে আৰু ভৱিষ্যত যি জনপ্ৰতিনিধি হ'ব মাকুমৰ উন্নয়নৰ কাম কৰিব আমি আশা কৰোঁ বহুত ভাল লাগিছে আজি সবাই আনন্দ উপভোগ কৰি আছোঁ এইটো বহুত দিনীয়া হেৰি আছিলে এইটো আজি ছাকচেছ হৈ গ'ল বহুত ধুনীয়াকৈ হৈ গ'ল ধন্যবাদ নিশ্চয়কৈ এটা কথা ক'ব লাগিব যিহেতু তিনিচুকীয়াত ইতিমধ্যে পাঁচটাকৈ সমষ্টি আছিলে আৰু আজিৰ পৰা যিটো মাকুমৰ নামটো অন্তৰ্ভুক্ত হোৱাৰ পিছত আজিৰ পৰা ছটাকৈ সমষ্টি ইতিমধ্যে তিনিচুকীয়াত হোৱা বুলি আমি জানিবলৈ পাইছোঁ আৰু এটা কথা ক'ব লাগিব এতিয়া তিনিচুকীয়াৰ জিলাখন যিটো মাকুমবাসী ৰাইজৰ দীৰ্ঘদিনীয়া দাবী আছিলে আচলতে মাকুম সমষ্টি হিচাপে হ'ব লাগে বুলি আচলতে কৈছিলে এটা কথা কিন্তু আজি অৱশেষত যিহেতু মাকুম যিটো বিধানসভা সমষ্টি হিচাপে আমি তাৰমানে জানিবলৈ পাইছোঁ যিটো তাৰপিছত দেখা গৈছে মাকুমবাসী ৰাইজৰ মনৰ এক আনন্দ উৎসৱমুখৰ পৰিৱেশ আৰু খসৰা প্ৰকাশ পোৱাৰ পাছতেই এই আনন্দ মাকুমবাসীৰ মাজত
সমষ্টি পুনৰনিৰ্ধাৰণৰ বাবে নিৰ্বাচন আয়োগে নিৰ্দেশনা জাৰি কৰাৰ পিছতে ৰাজ্যৰ তিনি পাৰ্বত্য জিলাতো আনন্দ উল্লাস দেখা গৈছে। নিৰ্দেশনা অনুসৰি ডিফু অনুসূচিত জনজাতি সমষ্টিত বৃদ্ধি হৈছে। এই অনুসৰি পাৰ্বত্যভূমিত বিধানসভা সমষ্টিৰ সংখ্যা পূৰ্বৰ পাঁচটাৰ পৰা ছয়টালৈ বৃদ্ধি পাইছে। পশ্চিম কাৰ্বি আংলঙৰ বৈঠলাংশ বিধানসভা সমষ্টি বিভক্ত কৰি ৰংখাং আৰু আমৰি বিধানসভা সমষ্টি গঠন হ'ব। বিজেপি চৰকাৰে ধৰ্ণা আন্দোলন অবিহনে ৰাইজৰ আকাংক্ষা পূৰণ কৰিছে। এই মন্তব্য একাংশ বিজেপি নেতৃত্ব। এই নিৰ্দেশনাৰ পিছতে ডিফুত বাজপেয়ী ভৱনত ফটকা ফুটাই আনন্দ কৰে দলীয় নেতাকৰ্মীসকলে। কার্বি আংলং আর ওয়েস্ট কার্বি আংলং রাইজর আমি আনন্দিত হয়েছো। আজি কার্বি আংলং একটা ইতিহাস রচনা করেছে যে যেটা ডিলিমিনেশন হয়েছে সিটর যেটা ডিলিমিনেশন হয়েছে তার ভিতরতো কার্বি আংলংর কারণে একটা সিট আমি পাইছো। যেটা ইলেকশন কমিশনেরপরা যেটা ডিক্লেয়ার করেছে তার কারণে মানে প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়া আর লগতে গৃহমন্ত্রী অমিত শাহ ডাঙরিয়া লগতে ভারতের জনপ্রিয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আমি কার্বি আংলং রাজ্যের হয়ে মানে ধন্যবাদ দিছো। এটা জানাব বিচাৰিছো কোন জিলাত বাঢ়িল সমষ্টিৰ সংখ্যা। কামৰূপ মহানগৰ জিলাত চাৰিটাৰ পৰা পাঁচটা সমষ্টিলৈ বৃদ্ধি পাইছে সমষ্টিৰ সংখ্যা। কোকৰাঝাৰত বৃদ্ধি পালে দুটা সমষ্টি। পূৰ্বৰ তিনিটা সমষ্টিৰ ঠাইত পাঁচটা হ'ল সমষ্টি। বাক্সাত তিনিটা সমষ্টিৰ পৰা চাৰিটা সমষ্টি বৃদ্ধি পালে। ওদালগুৰিত তিনিটাৰ পৰা চাৰিটা হ'ল জিলাখনত সমষ্টিৰ সংখ্যা। লখিমপুৰত চাৰিটাৰ পৰা পাঁচটালৈ বৃদ্ধি। ধেমাজিত দুটাৰ পৰা তিনিটালৈ বৃদ্ধি সমষ্টিৰ সংখ্যা। তিনিচুকীয়াতো পাঁচৰ পৰা ছয়লৈ বৃদ্ধি জিলাখনৰ সমষ্টিৰ সংখ্যা। পশ্চিম কাৰ্বি আংলঙত এটা সমষ্টিৰ পৰা দুটালৈ বৃদ্ধি পাইছে। কোন জিলাত সমষ্টিৰ সংখ্যা বাঢ়িছে ইতিমধ্যে আমি কৈছোঁ। কামৰূপ মহানগৰ জিলাত চাৰিটাৰ পৰা পাঁচটা সমষ্টিলৈ বৃদ্ধি পাইছে সমষ্টিৰ সংখ্যা। কোকৰাঝাৰত বৃদ্ধি পালে দুটা সমষ্টি। পূৰ্বৰ তিনিটা সমষ্টিৰ ঠাইত পাঁচটা হ'ল সমষ্টি। বাক্সাত তিনিটা সমষ্টিৰ পৰা চাৰিটা সমষ্টিৰ বৃদ্ধি। ওদালগুৰিত তিনিটাৰ পৰা চাৰিটা হ'ল জিলাখনৰ সমষ্টিৰ সংখ্যা। লখিমপুৰত চাৰিটাৰ পৰা পাঁচটালৈ বৃদ্ধি। ধেমাজিত দুটাৰ পৰা তিনিটালৈ বৃদ্ধি সমষ্টিৰ সংখ্যা। তিনিচুকীয়াতো পাঁচৰ পৰা ছয়লৈ বৃদ্ধি জিলাখনৰ সমষ্টিৰ সংখ্যা। পশ্চিম কাৰ্বি আংলঙত এটা সমষ্টিৰ পৰা দুটালৈ বৃদ্ধি পাইছে। আনফালে কোন জিলাত কমিল সমষ্টিৰ সংখ্যা সেয়াও জনাব বিচাৰিছোঁ। হাইলাকান্দিত হ্ৰাস পালে এটা সমষ্টি। হাইলাকান্দিত তিনিটাৰ পৰা দুটালৈ সমষ্টি হ্ৰাস পালে। কৰিমগঞ্জ জিলাতো পাঁচটা সমষ্টিৰ পৰা চাৰিটালৈ হ্ৰাস পালে। দক্ষিণ শালমৰাত দুটা সমষ্টিৰ পৰা এটালৈ হ্ৰাস পালে। বৰপেটাত পূৰ্বৰ আঠটা সমষ্টিৰ পৰা দুটা হ্ৰাস হৈ সমষ্টিৰ সংখ্যা হ'ল ছটা। দৰঙত চাৰিটাৰ পৰা তিনিটালৈ হ্ৰাস পালে সমষ্টিৰ সংখ্যা। নগাঁৱতো আঠটাৰ পৰা সাতটালৈ হ্ৰাস পালে সমষ্টিৰ সংখ্যা। শিৱসাগৰত পূৰ্বৰ চাৰিটাৰ পৰা তিনিটালৈ হ্ৰাস পালে সমষ্টিৰ সংখ্যা। ডিব্ৰুগড়ত এটা সমষ্টি হ্ৰাস হৈ বৰ্তমান ছটা সমষ্টি হ'ল। বৰাকত পোন্ধৰটা সমষ্টিৰ পৰা দুটা হ্ৰাস হৈ সমষ্টিৰ সংখ্যা হ'ল তেৰটা। ধুবুৰীত সাতটা বিধানসভাৰ পৰা ছটালৈ হ'ল সমষ্টিৰ সংখ্যা। আৰু বাতৰিখিনিতে সময় হৈছে বাণিজ্যিক বিৰতিৰ। সোনকালে উভতি আহিম। মাইথন স্ট্রং, মাইথন স্টিল, নির্মাণর মানদণ্ড। নেটওয়ার্ক চলে জিয়াদা আচ্ছি কমাই কা ওয়াদা। কুমার ইঞ্জিনিয়ারিং, উই আন্ডারস্ট্যান্ড ইয়োর নিড। বানৰ তাণ্ডৱ চলি আছে। নলবাৰীত ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে বানপানীয়ে। বিপদ সীমাৰ ওপৰেৰে বৈ আছে পাগলাদিয়া। নলবাৰীৰ মৈৰাডঙাত মথাউৰি ৰোধৰ চেষ্টা গঞাৰ। দিনে নিশাই এতিয়া বস্তা মাৰি মথাউৰি ৰোধৰ চেষ্টা চলাইছে গঞাই। শংকিত হৈ পৰিছে গাঁওবাসী। আনহাতে বৰঝাৰত উদ্ধাৰ অভিযান অব্যাহত আছে। মৰা পাগলাদিয়াৰ বানত আবদ্ধ হৈ পৰিছে বন্যাৰ্থ। এয়া হৈছে নলবাৰীত পৰিৱেশ। নলবাৰীৰ ভয়াৱহ বানৰ পৰিৱেশ এয়া। বিপদ সীমার উপরে বই আছে পাগলাদিয়া। আমার সাংবাদিক কৈলাশ ডেকায় অধিক জানাব। নিশ্চিতভাবে ক্রমাৎ ভয়াবহ রূপ ধারণ করেছে নলবাৰী জিলার বান পরিস্থিতি। আর এই মুহূর্তে উপস্থিত আছো মৈরাডাঙা অঞ্চলত। আর প্রথমে সহযোগী পরিবেশ দেখাবল আহ্বান জানাইছো। এয়া হচ্ছে পাগলদিয়া নৈর পারত যে মৈরাডাঙার অঞ্চল। আর যেহেতু নলবাৰী যুহ আসলে নদী উপনদীসমূহ যে নয়া নপরা বরুণের ফলত এনেদরে বিপদ সীমার উপরে বই থাকা পরিলক্ষিত হয়েছে। আর বর্তমান সময়সা যে মৈরাডাঙা অঞ্চলের এই মাথরীতলে শঙ্কা নামি অহার ফলত এই অঞ্চলের রাইজে এটা যে নৈর মাথরীর ওপর যে
খহনীয়া প্ৰতিৰোধ কৰাৰ ব্যৱস্থা অব্যাহত ৰাখিছে কিন্তু প্ৰতিটো মুহূৰ্ততে যেন তেওঁলোকৰ যেন শংকা নামি আহিছে কাৰণ যিটো যি পাগল দিয়া হওক বা প্ৰতিটো নদীয়ে এতিয়া এনেধৰণৰ ৰুদ্ৰৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে যথেষ্ট লোক আহিছে লোকসকলে আহি স্থানীয় লোকসকলে এইদৰে যি নদীক ফেঁটা দিয়াৰ চেষ্টা কৰিছে আৰু এই মুহূৰ্তত যিটো উপস্থিত আছোঁ যি মৈদাৰেঙা অঞ্চলত আৰু মৈদাৰেঙা অঞ্চলত এইদৰে প্ৰতিগৰাকী লোক ওলাই অহা পৰিলক্ষিত হৈছে উল্লেখ কৰিব বিচাৰিছোঁ যে নলবাৰী জিলাৰ এতিয়া যিসমূহ প্ৰায় প্ৰান্ততে দেখিবলৈ পোৱা গৈছে যে পাগল দিয়া হওক বা প্ৰতিটো নদীৰ এতিয়া ৰুদ্ৰৰূপ দেখিবলৈ পোৱা গৈছে পাগল দিয়া মৰা পাগল দিয়া এতিয়া এতিয়া এনেদৰে ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে মই স্থানীয় লোক আছে তেখেতসকলৰ পৰা জানিব বিচাৰিছোঁ কি ক'ব বৰ্তমান পাগল দিয়া নৈ হুৰাহুৰে বৃদ্ধি পাইছে জলপৃষ্ঠ শংকা নামি গৈছে অঞ্চলটোত আপোনালোকে ফেটা দিয়াৰ বাবে বস্তা দিয়াৰ ব্যৱস্থা কৰিছে কি ক'ব চাওক আপোনালোকে দেখা পাইছে যে আমাৰ কেনেকুৱা সংকটজনক অৱস্থাত আছে এনেকুৱা সংকটজনক অৱস্থাত দেখা পাইছে যে নেকি আমাৰ জিলা প্ৰশাসনে ইয়াত দুই তিনিবাৰ অহা যোৱা কৰিছে কিন্তু আমাৰ মানুহখিনিৰ অলপো খবৰ লোৱা নাই স্থানীয় মানুহখিনিৰ জৰিয়তে আমি ইয়াত কাম কৰি আছোঁ গতিকে আপোনালোকে আমাৰ স্থানীয় মন্ত্ৰী মহোদয় আছে তেখেতসকলেও আমাৰ ইয়াৰ খবৰ ল'ব লাগে আৰু কি ধৰণে ইয়াৰ উপায় উলিয়াব পাৰি তাৰ কাৰণে আমি ৰাইজৰ ফালৰ পৰা অনুৰোধ জনাইছোঁ নিশ্চিতভাৱে ধন্যবাদ জনাইছোঁ যথেষ্ট লোক আচলতে এই অঞ্চলত যিটো নৈটোৱে ৰুদ্ৰৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে প্ৰতিগৰাকী লোক এইদৰে ওলাই আহি তেওঁলোকে কিছু কিছু ব্যৱস্থা কৰিছে তেওঁলোকে বস্তা দিয়াৰ ব্যৱস্থা কৰিছে আপোনাৰ ওচৰলৈ আহিছোঁ দাদা যথেষ্ট শংকা নামি আহিছে হুৰাহুৰে নদীৰ পানী বৃদ্ধি হোৱা পৰিলক্ষিত হৈছে বস্তা দিয়াৰ ব্যৱস্থা কৰিছে কি ক'ব প্ৰশাসনক কি ক'ব বা কেনেধৰণে সজাগ হৈছে আপোনালোক মানে এইবাৰ নহয় যোৱা বছৰৰ এইবিলাক সমস্যাটো হৈছিল যোৱাবাৰো আমাৰ ৰাইজে গোৱা ৰাইজে লগ লাগি পেলাই তাত গাইডবেণ্ডৰ ব্যৱস্থাটো কৰিছিল কিন্তু ডিপাৰ্টমেণ্টে মানে খৰালি মাহত মানে বহি থাকে এতিয়া বাৰিষা আহিছে তেখেতলোকে বস্তা অলপ চাপ্লাই দিছে আমাৰ ৰাইজে মাটি দি আনিছে আনি পেলাই এইবিলাক বান্ধি আছে আপুনি নিজে প্ৰত্যক্ষ দেখিছে যে প্ৰশাসনৰ আমাৰ উপায়ুক্ত মহোদয়া এইফালে দুবাৰ গ'ল মানে আৰক্ষী অধীক্ষক ডাঙৰীয়া গুচি গ'ল কিন্তু আমাৰ ৰাইজক এটা আশ্বাস দিয়া বা এখন মাত দিব লাগে যে বিপদত পৰিছে কি কৰিলে ভাল হয় সেই কথা তেখেতৰ তেওঁলোকৰ আহৰিয়ে নাই ইফালে দুবাৰ মানে আধা ঘণ্টা আগত দুবাৰ অহা যোৱা কৰিলে তেনেকুৱা ধৰণৰ হৈছে এতিয়া আমাৰ বাৰিষাত এতিয়া বস্তাৰে আমি কেনেকৈ ৰাখিম যদি আৰু পানী বাঢ়ি যায় তেতিয়াহ'লেতো আমাৰ ৰাইজৰ অৱস্থাটো কি হ'ব আপোনাৰ নিজে বৃদ্ধি কৰিছে পানী কিন্তু বৰ্তমানে বৃদ্ধি পাই আছে জলপৃষ্ঠ হুৰাহুৰি বাঢ়িছে বহুত বাঢ়িছে আমাৰ ৰাতিপুৱা বহুত কম আছিল এতিয়া মোটামুটি প্ৰায় 3 ফুটৰ বেছি বাঢ়িলে এতিয়া যিটো ঢৌ আহি আছে আমাৰতো শংকা হৈছে যে যিকোনো মুহূৰ্তত মানে ভাঙি যায় নেকি সেইটোৱে ডাঙৰ সমস্যা হৈছে আমাৰ সমষ্টি পুনৰ নিৰ্ধাৰণে সলনি কৰিলে বহু ঠাইৰ সমষ্টি বা নাম যোৰহাট লোকসভা সমষ্টিত নতুনকৈ সোমাল মাজুলী লখিমপুৰ লোকসভা সমষ্টিৰ পৰা কৰ্তন চাবুৱা নতুনকৈ সোমাল ডিব্ৰুগড় লোকসভা সমষ্টিত কাজিৰঙা লোকসভা সমষ্টিত সোমাল হোজাই লামডিং বৰহমপুৰ নগাঁও লোকসভাৰ পৰা কৰ্তন হ'ল হোজাই লামডিং আৰু বৰহমপুৰ ধুবুৰীৰ পৰা গোৱালপাৰা পশ্চিম সমষ্টি কৰ্তনৰ প্ৰস্তাৱ গুৱাহাটী লোকসভা সমষ্টিত অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ গোৱালপাৰা পশ্চিমক দৰং লোকসভাত গুৰেশ্বৰ তামোলপুৰক অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ বৰপেটাৰ পৰা কাটি চেঙা সমষ্টি ধুবুৰী লোকসভাত অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ বৰপেটা জিলাৰ মন্দিয়াক ধুবুৰী লোকসভাত অন্তৰ্ভুক্তিৰ প্ৰস্তাৱ জোনাই সমষ্টিৰ একাংশ কাটি চিচিবৰগাঁও সমষ্টি গঠন এতিয়া জনাব বিচাৰিছোঁ কোন মন্ত্ৰী বিধায়কে হেৰুৱাব সমষ্টি চন্দ্ৰমোহন পাটোৱাৰীয়ে হেৰুৱাব ধৰ্মপুৰ পাটাচাৰকুচি হেৰুৱাব ৰঞ্জিত কুমাৰ দাসে প্ৰদীপ হাজৰিকাই হেৰুৱাব আমগুৰি ধলাই হেৰুৱাব পৰিমল শুক্লবৈদ্যই সিদ্ধাৰ্থ ভট্টাচাৰ্য হেৰুৱাব পূব গুৱাহাটী পশ্চিম গুৱাহাটী হেৰুৱাব ৰমেন্দ্ৰ নাৰায়ণ কলিতাই ৰকিবুদ্দিন আহমেদে হেৰুৱাব ছয়গাঁও আমিনুল ইছলামে হেৰুৱাব ধাপা ধিং ইউ জি ব্ৰহ্মই চাপাগুৰি পানেৰী হেৰুৱাব বিশ্বজিৎ দৈমাৰীয়ে বাঘবৰ হেৰুৱাব শ্ৰীমান আলী আহমেদে সৰভোগ হেৰুৱাব মনোৰঞ্জন তালুকদাৰে কলাইগাঁও হেৰুৱাব দুৰ্গাদাস বড়োৱে জনিয়া হেৰুৱাব ৰফিকুল ইছলামে সৰুক্ষেত্ৰী হেৰুৱাব জাকিৰ হুছেইন চিকদাৰে আনফালে গুৱাহাটীত বিধানসভা সমষ্টিৰ সংখ্যা 5টালৈ বৃদ্ধিৰ প্ৰস্তাৱ অৰ্থাৎ গুৱাহাটী কামৰূপ মহানগৰ জিলাত 2টা সমষ্টি বিলুপ্ত কৰাৰ প্ৰস্তাৱ গুৱাহাটীত 3টা নতুন সমষ্টি গঠনৰ প্ৰস্তাৱ পূব গুৱাহাটী পশ্চিম গুৱাহাটী সমষ্টি বিলুপ্ত কৰাৰ প্ৰস্তাৱ মধ্য গুৱাহাটী আৰু নিউ গুৱাহাটী নতুন সমষ্টি গঠনৰ প্ৰস্তাৱ নতুনকৈ ডিমৰীয়া সমষ্টি গঠনৰ প্ৰস্তাৱ বৃহত্তৰ চন্দ্ৰপুৰ ডিমৰীয়া নাৰেঙ্গী আৰু জি এম চিৰ 3টা ৱাৰ্ড সামৰি ডিমৰীয়া সমষ্টি গঠনৰ প্ৰস্তাৱ জালুকবাৰী সমষ্টিত বৃহৎ ৰদ বদল কৰা হৈছে জালুকবাৰী সমষ্টিত নতুনকৈ সোমাল ৰাণী উন্নয়ন খণ্ড উত্তৰ গুৱাহাটী পৌৰসভা সোমাল জালুকবাৰী সমষ্টিত জি এম চিৰ 11টা ৱাৰ্ড সোমাল জালুকবাৰী সমষ্টিত ৱাৰ্ড নম্বৰ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 আৰু 13 নম্বৰ ৱাৰ্ড সোমাল জালুকবাৰী সমষ্টিত
এইবাৰ জনাব বিচাৰিছোঁ সমষ্টি পুনৰনিৰ্ধাৰণৰ টপ টেন বঢ়া টুটা হোৱা নাই বিধানসভা লোকসভা সমষ্টি বিধানসভাত চৌব্বিছটা সমষ্টি বিলোপ কৰা হৈছে সমান্তৰালভাৱে চৌব্বিছটা নতুনকৈ গঠনো কৰা হৈছে আমগুৰি বিধানসভা সমষ্টি কৰ্তন কৰা হৈছে পশ্চিম গোৱালপাৰা সমষ্টি এছ টিৰ বাবে সংৰক্ষিত কৰা হৈছে কামৰূপ মহানগৰত নতুনকৈ ডিমৰীয়া সমষ্টি সংযুক্ত কৰা হৈছে উজনি অসমত বাঢ়িল এটা সমষ্টি এছ চি এছ টিৰ সংৰক্ষিত আসন আঠাইছলৈ বৃদ্ধি পাইছে মুখ্যমন্ত্ৰী জালুকবাৰী সমষ্টিৰ মানচিত্ৰটো ব্যাপক ৰদবদল কৰা হৈছে বৰাকত দুটা হ্ৰাস পালে বিধানসভা সমষ্টি কলিয়াবৰ লোকসভা সমষ্টিৰ নাম হ'ব এতিয়া কাজিৰঙা এয়া হৈছে সমষ্টি পুনৰনিৰ্ধাৰণৰ টপ টেন পুনৰবাৰ জনাইছোঁ বঢ়া টুটা হোৱা নাই বিধানসভা লোকসভা সমষ্টি বিধানসভাত চৌব্বিছটা সমষ্টি বিলোপ কৰা হৈছে সমান্তৰালভাৱে চৌব্বিছটা সমষ্টি নতুনকৈ গঠন কৰা হৈছে আমগুৰি বিধানসভা সমষ্টি কৰ্তন কৰা হৈছে পশ্চিম গোৱালপাৰা সমষ্টি এছ টিৰ বাবে সংৰক্ষিত কৰা হৈছে কামৰূপ মহানগৰত নতুনকৈ ডিমৰীয়া সমষ্টি সংযুক্ত হৈছে উজনি অসমত বাঢ়িল এটা সমষ্টি এছ চি এছ টিৰ বাবে সংৰক্ষিত আসন আঠাইছলৈ বৃদ্ধি পাইছে বিধানসভাত মুখ্যমন্ত্ৰীৰ জালুকবাৰী সমষ্টিৰ মানচিত্ৰটো ব্যাপক ৰদবদল কৰা হৈছে বৰাকত দুটা হ্ৰাস পালে বিধানসভা সমষ্টি কলিয়াবৰ লোকসভা সমষ্টিৰ নাম হ'ব কাজিৰঙা দুহেজাৰ চৌবিছৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে সমষ্টি পুনৰ নিৰ্ধাৰণৰ এয়া কুচকাৱাজ অসমৰ নিৰ্বাচনী মানচিত্ৰত ব্যাপক অস্ত্ৰোপচাৰ নিৰ্বাচন আয়োগৰ নিৰ্বাচন আয়োগে প্ৰকাশ কৰিলে সমষ্টি পুনৰ নিৰ্ধাৰণৰ এইখন খচৰা আৰু এই খচৰা অনুসৰি অসমত 126টা থাকিব বিধানসভা সমষ্টি বিধানসভা সমষ্টিৰ সংখ্যা বৃদ্ধি নহয় অথবা হ্ৰাসো নহয় সলনি নহয় লোকসভা সমষ্টিৰ সংখ্যাও বৰ্তমানৰ দৰেই 14টা লোকসভা সমষ্টি থাকিব অসমত খচৰা প্ৰস্তাৱত লোকসভা আৰু বিধানসভা সমষ্টিৰ ব্যাপক ৰদবদল কৰিছে নিৰ্বাচন আয়োগে বহু সমষ্টি বিলোপ কৰি বহু সমষ্টি নতুনকৈ গঠন কৰিছে নিৰ্বাচন আয়োগে সমষ্টিৰ আকাৰ আৰু ভূগোল সলনি হৈছে ব্যাপক হাৰত বহু ঠাই পুৰণি সমষ্টিৰ পৰা কটা হৈছে আৰু বহু ঠাই নতুন সমষ্টিত অন্তৰ্ভুক্ত হৈছে বিধানসভাত 28টা সমষ্টি সংৰক্ষিত কৰাৰ বিপৰীতে লোকসভাত 3টা সমষ্টি সংৰক্ষণ কৰা হৈছে বিধানসভাত 24টা নতুন সমষ্টিৰ সৃষ্টি কৰি বৰ্তমানৰ 24টা সমষ্টি বিলোপ কৰিছে নিৰ্বাচন আয়োগে কেইবাখনো জিলাত সমষ্টিৰ সংখ্যা হ্ৰাস হোৱাৰ বিপৰীতে কেইবাখনো জিলা এটা দুটা সমষ্টি বৃদ্ধি হৈছে গুৱাহাটীত পূৰ্বৰ 4টাৰ ঠাইত 5টা সমষ্টিৰ প্ৰস্তাৱ দিয়া হৈছে এই সমষ্টি পুনৰ গঠনৰ ফলত বৰ্তমান মন্ত্ৰী বিধায়ক হৈ থকা বহু দিগ্গজ ৰাজনৈতিক নেতাৰ ভৱিষ্যত বিপদাপন্ন হোৱাৰ আশংকা ঘনীভূত হৈ পৰিছে সমষ্টি পুনৰ গঠনৰ লগে লগে ভোটাৰসকলৰো সলনি হ'ব সমষ্টি পূৰ্বৰ সমষ্টিত ভোট নাথাকিব পাৰে বহু ভোটাৰৰ নিৰ্বাচন আয়োগে খচৰা প্ৰকাশ কৰাৰ পিছতে ব্যাপক প্ৰতিক্ৰিয়াৰো সৃষ্টি হৈছে ৰাজ্যত ইতিমধ্যে আমি জনাইছোঁ যে কোন মন্ত্ৰী বিধায়কে সমষ্টি হেৰুৱাব ৰঞ্জিত কুমাৰ দাসে পাটাচাৰকুচি হেৰুৱাব সৰুক্ষেত্ৰী হেৰুৱাব জাকিৰ হুছেইন চিকদাৰে ৰকিবুদ্দিন আহমেদে ছয়গাঁও হেৰুৱাব পূব গুৱাহাটী হেৰুৱাব সিদ্ধাৰ্থ ভট্টাচাৰ্যই ৰমেন্দ্ৰ নাৰায়ণ কলিতাই পশ্চিম গুৱাহাটী হেৰুৱাব লাহোৱাল হেৰুৱাব বিনোদ হাজৰিকাই সুশান্ত বৰগোহাঁই থাওৰা হেৰুৱাব আমগুৰি হেৰুৱাব প্ৰদীপ হাজৰিকাই পৰিমল শুক্লবৈদ্যই ঢলাই হেৰুৱাব পাথাৰকান্দি হেৰুৱাব কৃষ্ণেন্দু পালে সুজামুদ্দিন লস্কৰে কাটলিচেৰা হেৰুৱাব ধিং হেৰুৱাব আমিনুল ইছলামে চন্দ্ৰমোহন পাটোৱাৰীয়ে ধৰ্মপুৰ হেৰুৱাব বৈঠেলাংচু হেৰুৱাব ৰূপসিং তেৰঙে জনিয়া হেৰুৱাব ৰফিকুল ইছলামে হাওৰাঘাট হেৰুৱাব দৰসিং ৰংহাঙে বৰমা হেৰুৱাব ভূপেন বৰুৱে চাপাগুৰি হেৰুৱাব ইউজি ব্ৰহ্মই পানেৰী হেৰুৱাব বিশ্বজিত দৈমাৰীয়ে কলাইগাঁও হেৰুৱাব দুৰ্গাদাস বৰুৱে কোকৰাঝাৰ পশ্চিম হেৰুৱাব ৰবিৰাম নাৰ্জাৰীয়ে কোকৰাঝাৰ পূব হেৰুৱাব লৰেঞ্চ ইছলাৰীয়ে বাঘবৰ হেৰুৱাব শ্বেৰমান আলী আহমেদে সৰভোগ হেৰুৱাব মনোৰঞ্জন তালুকদাৰে বিলাসীপাৰা পূব হেৰুৱাব শামসুল হুদাই বিলাসীপাৰা পশ্চিম হেৰুৱাব হাফিজ বছিৰ আহমেদ কাছিমীয়ে অভয়পুৰীত দক্ষিণ হেৰুৱাব আব্দুল বাতেন খন্দকাৰে আৰু অভয়পুৰীত পশ্চিম হেৰুৱাব প্ৰদীপ চৰকাৰে আনফালে সমষ্টি পুনৰ নিৰ্ধাৰণ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য অসম আৰু অসমীয়াৰ কথা ভাবি খচৰা প্ৰস্তুত কৰা হৈছে এই খচৰাত অসম অসমীয়াৰ স্বাৰ্থ নিশ্চিত সুৰক্ষিত হৈছে বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ বাবে নিজৰেই আসন গৈছে বুলি আক্ষেপ প্ৰকাশ কৰে মুখ্যমন্ত্ৰীয়ে উৎসাহৰ বন্যা বৈছে অসমৰ মাটিৰ বাবে প্ৰয়োজনীয় অসমৰ জাতি আৰু অসমৰ ভৱিষ্যতৰ বাবে প্ৰয়োজনীয় এটা ডিলিমিটেশ্যন এক্সাৰচাইজ হৈছে অসমৰ খিলঞ্জীয়া জনসাধাৰণৰ ভাৰতবাসী জনগণৰ স্বাৰ্থ তাত সুৰক্ষিত হৈছে উজনি অসম নামনি অসম মধ্য অসম বৰাক উপত্যকা ব্ৰহ্মপুত্ৰ উপত্যকা পাহাৰ জনজাতি অজনজাতি সকলো লোকৰ স্বাৰ্থ এই ডিলিমিটেশ্যনৰ জৰিয়তে সুৰক্ষিত হৈছে ইয়াত কোনটো জেগাত খিলঞ্জীয় বড়ো লোকসকল খিলঞ্জীয় নহয় নেকি কাৰ্বি লোকসকল খিলঞ্জীয়া নহয় নেকি আজি উত্তৰ অসমত প্ৰথমবাৰৰ বাবে আহোম চুতীয়া লোকসকলে বিধানসভা নিৰ্বাচনত
প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে সুবিধা পাব সেয়া খিলঞ্জীয়া নহয় নেকি? খিলঞ্জীয়া কোন? যদি আহোম খিলঞ্জীয়া নহয়, চুতীয়া খিলঞ্জীয়া নহয়, বড়ো খিলঞ্জীয়া নহয়, আমি সাধাৰণ শ্ৰেণীৰ মানুহ খিলঞ্জীয়া নহয়, যদি আমাৰ এই গোটেইবোৰ মানুহ খিলঞ্জীয়া নহয়, অকলটো কোনোবা এজন ব্যক্তি খিলঞ্জীয়া হ'লে নহ'ব। নিজৰ চিটটোত গণ্ডগোল হোৱাৰ লগে লগে গোটেই কথাটো জাতিগত কৰাৰ প্ৰচেষ্টাটোতো ভাল নহয়। মোৰ নিজৰে চিট গৈছে, কিন্তু মই অসমৰ স্বাৰ্থৰ কাৰণে তাত মই মাত মতা নাই, মই হুলস্থুল কৰা নাই, কাৰণ মোৰ বিশ্বাস আছে যে মই য'তে খেলিম তাতে মোক ৰাইজে মৰম ল'ব। কোনোবা মানুহৰ মনত বিশ্বাস নাই, সেইকাৰণে চটফটাই থাকিলে এতিয়া আপুনি কি কৰিব? মানে যিসকলে মাত মাতিছে আপোনাৰ এই অভিযোগ ব্যক্তিগত স্বাৰ্থ এইটো চাওক, আজি প্ৰথমবাৰৰ বাবে ধেমাজিত আৰু লখিমপুৰত আহোম চুতীয়া খিলঞ্জীয়া জনগোষ্ঠীৰ বাবে দুটাকৈ চিট বাঢ়িলে। আগৰ 2007ৰ ডিলিমিটেশ্যনত যোৰহাটত চিট কমিছিল, এইবাৰ নকমিল। যোৱাবাৰ ডিব্ৰুগড় তিনিচুকীয়াত চিট কমিছিল, এইবাৰ নকমিল। গতিকে ইয়াতকৈ ভাল ডিলিমিটেশ্যন চিট নবঢ়োৱালৈকেতো সম্ভৱ নহয়। আৰু প্ৰথম ডাঙৰ কথা যে গোটেইকেইটা আজি গোৱালপাৰা জিলাত বকুৰ পৰা দুধনৈৰ পৰা গোৱালপাৰালৈকে আজি ৰাভা জনগোষ্ঠী বড়ো জনগোষ্ঠী সুৰক্ষিত হ'ল। গুৱাহাটীত চিট বাঢ়িলে, তিনিচুকীয়াত চিট বাঢ়িলে, ধেমাজিত চিট বাঢ়িলে, লখিমপুৰত চিট বাঢ়িলে, বাক্সাত চিট বাঢ়িলে, তাতকৈ আমাক লাগে কি? চিট ক'ত? নামটোহে বদলিছে, চিটটোতো কমা নাই। আৰু উজনি অসমততো এটা গোলাঘাটৰ পৰা উত্তৰ লখিমপুৰ, ধেমাজি, ডিব্ৰুগড়, তিনিচুকীয়া, গোলাঘাট, চৰাইদেউ, শিৱসাগৰ, এই গোটেইখিনিক মিলি উজনি অসম বুলি কয়। উজনি অসমত এটা চিট বাঢ়িছে। ৰাজনৈতিক ক্ষেত্ৰত অসম সুৰক্ষিত হৈ থাকিব। পাৰ্টি কোনোবা আহিব কোনোবা যাব, 10 বছৰ পিছত কোনে চাইছে, কিন্তু অসমখন সুৰক্ষিত হৈ থাকিব। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পৰা বিদায় লোৱাৰ। নমস্কাৰ। ষ্ট্ৰং নহয় মাইথন ষ্ট্ৰং, মাইথন ষ্টীল, নিৰ্মাণৰ মানদণ্ড।